চমৎকাৰী কোনো চমৎকাৰতকৈ কম নহয় যদিহে মই এইখাৰ কথা আপোনাক কওঁ যে আপুনি কি ভাবি আছে আপোনাৰ মনতে কোনকেইটা কথা ভাবি আছে সেয়া যদি ঠিক সেইখিনি সময়তে এটা মেচিনে তাত লিখিত আকাৰে প্ৰকাশ কৰি দিব পাৰে সঁচাকৈ আচৰিত নহয় জানো কিন্তু এয়া হয়তো সম্ভৱ হৈ উঠিব আৰু সেই দিশেৰে বিজ্ঞানী একাংশই এখোজ দুখোজকৈ বহুখিনি আগবাঢ়ি গৈছে নমস্কাৰ আৰু স্বাগতম জনাইছোঁ আৰু এটা বিশেষ খুব এটা আকৰ্ষণীয় বিষয় এটা আপোনালোকৰ বাবে লৈ আহিছোঁ এই মুহূৰ্তত আমি সততে এজন মানুহে কি ভাবি আছে তেওঁৰ মস্তিষ্কত কোনখিনি কথা চলি আছে বা তেওঁৰ মনতে কোনখিনি কথা লৈ তেওঁ হিচাপ নিকাচ কৰি আছে আমি জানো সেইখিনি তেওঁৰ মুখখন চাই দিয়ে কৈ দিব পাৰোঁ হয়তো আমি গম পাব পাৰোঁ যে ব্যক্তি এগৰাকীৰ খং উঠি আছে বা ব্যক্তি এগৰাকীয়ে হাঁহিমুখে আছে কিন্তু তেওঁ মনৰ ভিতৰত কোনখিনি কথা চলি থাকিব পাৰে সেইখিনি শব্দ আকাৰে যদি এটা মেচিনে প্ৰকাশ কৰি দিব পাৰে তাকো ৰিয়েল টাইমত অৰ্থাৎ যিখিনি সময়তে তেওঁ ভাবি আছে ঠিক সেইখিনি সময়তে শব্দ আকাৰে মেচিনটোৱে প্ৰকাশ কৰি গৈ আছে সঁচাকৈয়ে চমৎকাৰী আৰু এই চমৎকাৰেই একাংশ বিজ্ঞানীয়ে যিহেতু কৰি দেখুৱাইছে এটা খুব গুৰুত্বপূৰ্ণ পদক্ষেপ বুলি ইয়াক কোৱা হৈছে মেচিন আৰু মানুহৰ সম্পৰ্ক এটা আন পৰ্যায়লৈ লৈ যোৱাৰ ক্ষেত্ৰত এইসকল বিজ্ঞানীয়ে অহৰ্নিশে কাম কৰি আছে আৰু তেওঁলোকে কিছু সফলতা লাভ কৰিছে যদিও বা একেবাৰে প্ৰাৰম্ভিক স্তৰত কিন্তু এবাৰ ভাবি চাওকচোন ই যদি কেতিয়াবা ৰিয়েলিটি অৰ্থাৎ বাস্তৱত যদি ৰূপায়িত হৈ যায় তেনেহ'লে এনেকুৱা মেচিন এটা কোনবোৰ ক্ষেত্ৰত কামত আহিব বা ক'ত ক'ত ইয়াক প্ৰয়োগ কৰা হ'ব পাৰে বা কি পৰিস্থিতিত বা কেনেকুৱা বিশেষ দিশত ইয়াক ব্যৱহাৰ কৰিব পৰা যাব পাৰে সম্ভাৱনীয়তাৰ হয়তো বহু নতুন বাট মুকলি কৰিব কিন্তু সমান্তৰালকৈ ই হয়তো আমাৰ বহুতৰে মনত এটা শংকাৰো সৃষ্টি কৰিছে যে মনতে ভাবি থকা কথাখিনি যদি কোনোবাই গমেই পাই যায় তেনেহ'লে গোপনীয় বা কি হৈ থাকিব নিশ্চয়কৈ এনেকুৱা বহু ধৰণৰ কথা বতৰা কিন্তু এই মুহূৰ্তত নিশ্চয় বিজ্ঞানৰ এটা নতুন দিশ বিজ্ঞানৰ এটা জয়ৰ কথা ক'বই লাগিব কেলিফোর্নিয়া ইনষ্টিটিউট অফ টেকনলজিৰ একাংশ বিজ্ঞানীয়ে দাবী কৰিছে যে তেওঁলোকে ঠিক তেনেকুৱা মেচিন এটাই সাজু কৰি তুলিছে যিয়ে মানুহৰ মস্তিষ্কত মানুহৰ মনত কি চলি আছে সেয়া কৈ দিব পাৰিব অৱশ্যে তেওঁলোকে কৈছে যে একেবাৰে প্ৰাৰম্ভিক পৰ্যায়ত কেৱল সেয়াই নহয় বিজ্ঞানীৰ দলটোৱে আনকি এইখিনি দাবী কৰিছে যে মেচিনবিধৰ সেই যন্ত্ৰবিধৰ বা সেই বিশেষ ছিষ্টেমটোৰ একিউৰেচি অৰ্থাৎ কিমান সঠিককৈ ই কাম কৰিছে সেই একিউৰেচিৰ প্ৰায় 79% একিউৰেট এতিয়া মানুহ আৰু মেচিনৰ মাজৰ যি এটা নতুন এটা দিশ পোহৰলৈ আহিছে সম্পৰ্কৰ ব্ৰেইন কম্পিউটাৰ ইণ্টাৰফেচৰ এটা নতুন এইসকল বিজ্ঞানীয়ে এটা নতুন দিশ আনিছে পোহৰলৈ যিয়ে মানুহে মেচিনৰ সৈতে কেনেকৈ ইণ্টাৰেক্ট বা বিনিময় কৰে ভাৱ বিনিময় কৰে বা মেচিনৰ সৈতে কেনেকৈ মেচিনৰ সৈতে সম্পৰ্ক চলাই নিছে বা আগলৈ কেনেকৈ সম্পৰ্ক হৈ যাবগৈ মেচিন আৰু মানুহৰ মাজত এই গোটেই ঘটনাখিনি এটা পথ পৰিৱৰ্তনই কৰিব পাৰে আচলতে বিজ্ঞানীৰ দলটোৱে কেলিফোৰ্নিয়া ইনষ্টিটিউটত এটা তেওঁলোকে বিশেষ ধৰণৰ এক্সপেৰিমেণ্ট এটা কৰিছিলে এটা বিশেষ ধৰণৰ পৰীক্ষা য'ত দুগৰাকী স্বেচ্ছাই দুগৰাকী ব্যক্তি আগবাঢ়ি আহিছিলে আৰু তেওঁলোকৰ সৈতে এই এক্সপেৰিমেণ্টটো আগবঢ়াই লৈ গৈছিলে য'ত তেওঁলোকে দুটা ইলেক্ট্ৰ'ডছ এই ব্যক্তি দুগৰাকীৰ ব্ৰেইনত সংস্থাপন কৰিছিলে চাৰ্জাৰীৰ প্ৰয়োজন হৈছে বুলি কোৱা হৈছে আৰু তাৰপিছত 3টা দিন এই মেচিনৰ সৈতে এই ব্যক্তি কেইগৰাকীয়ে বিশেষ ধৰণে এই এক্সপেৰিমেণ্টটো আগবঢ়াই লৈ গ'ল আৰু জানেনে সেইখিনি সময়ত সেই মানুহ দুজনে বা সেই ব্যক্তি দুগৰাকীয়ে যিখিনি কথা ভাবিছে প্ৰায় 79% 79% একুৰেট ডিকোড কৰিবলৈ সক্ষম হৈছে অৰ্থাৎ ট্ৰান্সলেট কৰি দিবলৈ সক্ষম হৈছে বা শব্দ আকাৰে প্ৰকাশ কৰিবলৈ সক্ষম হৈছে সেই মেচিনটোৱে আচলতে কেনেকৈ কৰা হৈছিলে এই এক্সপেৰিমেণ্ট এই ব্যক্তি দুগৰাকীক সন্মুখত কেইটামান শব্দ দি দিয়া হৈছিলে আৰু একেবাৰে মনে মনে এই শব্দকেইটা উচ্চাৰণ কৰিবলৈ কোৱা হৈছিলে একেবাৰে মনে মনে অৰ্থাৎ মুখৰ ভিতৰতে উচ্চাৰণ কৰিবলৈ কোৱা হৈছিলে আৰু সেইখিনিয়েই মেচিনটোৱে ইণ্টাৰপ্ৰেট কৰিবলৈ সক্ষম হ'ল বিজ্ঞানীৰ দলটোৱে এই যি দুগৰাকী ব্যক্তিৰ সৈতে তেওঁলোকে এক্সপেৰিমেণ্টটো কৰিছিলে তেওঁলোকক সন্মুখত স্ক্ৰীণত দি দিয়া কেইটামান শব্দ 3টা দিনত এই এক্সপেৰিমেণ্টটো কৰিছিলে 8 বাৰ মানকৈ এই শব্দকেইটা ক'বলৈ দিয়া হৈছিলে
আৰু তাৰ পিছত মেচিনটো যেতিয়া তেওঁলোকে ব্যৱহাৰ আৰম্ভ কৰিলে বা মেচিনটোৰ যিখিনি কাম কাজ সেইখিনি যেতিয়া কৰিবলৈ আৰম্ভ কৰিলে সেই ব্যক্তি দুগৰাকীয়ে যি ধৰণে ভাবিছে শব্দকেইটা সেই মেচিনটোৱে সেই একেটা শব্দই বা সেই একেকেইটা শব্দই কৈ দিবলৈ প্ৰকাশ কৰি দিবলৈ সক্ষম হৈছে আচৰিত আৰু এটা নতুন জগতৰ মুকলি কৰি দিয়া এটা ঘটনা নহয়নে বাৰু আসলতে ব্রেইন এক্টিভিটি কেনেকৈ হৈ আছে সেই দুয়োগৰাকী ব্যক্তিৰ আয়ত্ত কৰিবলৈ যেন এই মেচিনটোৱে সক্ষম হৈছিল প্ৰথমতে অৱশ্যে একেবাৰে ছটা শব্দ লৈহে এই এক্সপেৰিমেণ্টটো কৰা হৈছে যদিওবা বিজ্ঞানীয়ে কৈছে যে একেবাৰে প্ৰাৰম্ভিক পৰ্যায়ত আছে এই গোটেই প্ৰক্ৰিয়া গোটেই এক্সপেৰিমেণ্ট কিন্তু এবাৰ কল্পনা কৰক যে ই যদি সফল হৈ যায় বা ই যদি আশা কৰা ধৰণে নিৰ্ধাৰিত লক্ষ্যত উপনীত হ'বলৈ সক্ষম হয় তেনেহ'লে ষ্ট্ৰকত আক্ৰান্ত হোৱা সেইসকল ব্যক্তিৰ বাবে যিয়ে হয়তো বাক শক্তি হেৰুৱাই পেলাইছে যিয়ে হয়তো কথা ক'বলৈ নোৱাৰে আজিৰ তাৰিখত বা যিসকল লোকে ইতিমধ্যে তেওঁলোকে বাক শক্তি হেৰুৱাইছে বা তেওঁলোকে কথা ক'ব নাজানে বা নোৱাৰে বা কোনো তেনেকুৱা বিশেষ ব্যক্তি যিসকলে হয়তো স্পীচ ডিছৰ্ডাৰ বা যিসকল হয়তো নন ভাৰ্বেল তেওঁলোকে কথা বতৰাৰ জৰিয়তে তেওঁলোকে আদান প্ৰদান ভাৱৰ কৰিব নোৱাৰে সেইসকল ব্যক্তিৰ ক্ষেত্ৰত বা তেনেকুৱা ধৰণৰ সমস্যা বা তেনেকুৱা ধৰণৰ পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিব পৰাকৈ যিহেতু কথা মস্তিষ্কত যি ভাবিব মনত যি ভাবিব সেই মেচিনটোৱে একেধৰণে প্ৰকাশ কৰি দিব ই কেনেকুৱা ধৰণৰ এটা আশীৰ্বাদ হৈ পৰিব পাৰে আচলতে এই বিভিন্ন দিশলৈ চাই এক্সপেৰিমেণ্ট কৰি থকা সেই বিশেষ বিজ্ঞানীৰ দলটোৱে তেওঁলোকে এটাই কামনা কৰিছে যে আগলৈ এধাপ এধাপকৈ আগলৈ গৈ বা আগুৱাই লৈ গৈ তেওঁলোকৰ এক্সপেৰিমেণ্টক বা এই মেচিনবিধক ডেভেলপ কৰি আৰু উন্নত কৰি তেওঁলোকে যাতে নতুন কিছু পথ মুকলি কৰিব পাৰে